মহ পালন হৈছে স্বাবলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন আৰু গহপুৰ লোহিত মুখত প্ৰায় ছগৰাকী ব্যক্তিয়ে মহ পালনৰ জৰিয়তে দেখুৱাইছে স্বাবলম্বিতাৰ এক সুন্দৰ নিদৰ্শন ফটি থৈ দেখাব এই মুহূৰ্তত এই ছগৰাকী ব্যক্তি আৰু তেওঁলোকে বছৰ বছৰ ধৰি এইসমূহ মহ তেওঁলোকে পালন কৰি আহিছে তেওঁলোকে এই মহ পালনৰ জৰিয়তে যি দুগ্ধ লাভ কৰে গহপুৰৰ বিভিন্ন প্ৰান্তত তেওঁলোকে যোগান ধৰে তাৰ সমান্তৰালকৈ আন ঠাইলৈ ৰপ্তানি হয় আৰু দৈ উৎপাদন হয় ক্ৰীম উৎপাদন হয় আৰু যথেষ্ট আৰ্থিক দিশটো তেওঁলোক স্বাৱলম্বিতাৰ দিশটোৰ ক্ষেত্ৰত আগুৱাই যাব পাৰিছে কিমান মহ পোহে বা কিমান গাখীৰ উৎপন্ন হয় আমি কথা পাতিম কওকচোন আপোনালোকেতো বছৰ বছৰ ধৰি এই মহ পালনৰ লগত জড়িত হৈ আছে এই গাখীৰ কিমান উৎপাদন হয় বা কিমান মহ আছে সকলোৰে আমাৰ মহটোতো 30-40টামান আছে আমাৰ গাখীৰ হয় 1.5 কুইণ্টেলমান হয় আমি দৈ ক্ৰীম বনাওঁ গহপুৰত চাপ্লাই কৰোঁ এতিয়া আমি এতিয়া আমাৰ জেগা নাই পোৱালি এতিয়া মানে গাখীৰ কাইছে এতিয়া এইজনী মানে গাখীৰ মানে খুৱাই এইজনী মানে দেনা যদি কাবলৈ 5 কেজি ওলাই আমাৰ মানে এইটো লুগুটি অঞ্চলত মানে লুগুটি মানে লুহিনমুখ বুলি কয় ইয়াত আমাৰ গহপুৰ মস্তি পৰে কিন্তু কাইদটো মানে দিব পৰা নাই এতিয়া অভাৱ হৈছে মানে চৰকাৰৰ অভাৱৰ পৰা আমাক মানে যেনে তেনে মানে ইহঁতে যদি চৰকাৰে আমাক মিলাই এইবিলাক গাইবিলাক যেনে গাখীৰ ওলাই আমি ইয়াৰ পৰা চলি থাকিব মানে বিচাৰিছো দৈ বা গাখীৰ ক্ৰীম এখন এইটো কৰোঁ কিন্তু এতিয়া মানে খাদ্য মানে অভাৱ হৈছে আমাৰ নিশ্চয় আৰু এনেদৰে এইসমূহ মহ তেওঁলোকে পালন কৰিছে কাৰণ যথেষ্ট খাদ্যৰ তেওঁলোকে সমস্যা বুলি কৈছে তাৰ মাজতে তেওঁলোকে যি গাখীৰ উৎপাদন কৰে সেয়া বিক্ৰী কৰি সুন্দৰকৈ চলিবলৈ পৰিয়ালসমূহ পাৰে কি ক'ব যিহেতু ইয়াত সকলোৱে মহ পালন কৰে কিছু কিছু খাদ্যৰ ক্ষেত্ৰত সমস্যা হয় বুলি কৈছে গাখীৰ উৎপাদন কৰি আপোনালোকে পৰিয়াল পোহপাল দি আছে গতিকে চৰকাৰৰ পৰা কি কিবা পাইছে নাই সুবিধা আজি মানে ক'বলৈ কৈছো গোটেই মহ গৰু মানে চবেই পুই আছে কিন্তু মানে গাখীৰৰ মানে গাখীৰটো মানে ঠিকাদাৰক দি আছো ঠিকাদাৰক মানে দি হলে কি হব মানে ঠিকাদাৰ মানে গাখীৰটো মানে বোলো হেৰি লোকচান মানে চলি আছে মানে বস্তুবিলাক মানে ঠিকাদাৰ মানে বেছি দিব নোৱাৰা হৈছে মানে ঠিকাদাৰে যিমান বিচাৰে আপোনালোকে সিমান হব দিব নোৱাৰে আচলতে গাখীৰৰ উৎপাদনটো যথেষ্ট কম হৈছে কাৰণ তেওঁলোকৰ খাদ্যৰ সমস্যা হৈছে বুলি জনাইছে কিন্তু তৎসত্ত্বেও কিন্তু তেওঁলোকে যি এই মহ পালন কৰি স্বাৱলম্বিতাৰ যি নিদৰ্শন দেখুৱাইছে মহ পালনৰ জৰিয়তে যি তেওঁলোকে দুগ্ধ লাভ কৰে সেইসমূহ বিক্ৰী কৰি কিন্তু সুন্দৰকৈ পৰিয়ালসমূহ পোহপাল দি থকা পৰিলক্ষিত হৈছে।